নমস্কাৰ বন্ধু বান্ধৱীসকল, ঘৰুৱা দিহালৈ স্বাগতম জনাইছোঁ। কাইলৈ মাঘ মাহৰ অন্তিমটো শনিবাৰো একাদশী। ঘৰৰ এই ঠাইত মনে মনে পুৰিবলগ এটা বস্তু, সকলো দুখ কষ্ট পুৰি শেষ হ'ব। বন্ধু বান্ধৱীসকল, শনিবাৰৰ দিনটো হৈছে শনিদেৱৰ দিন। জ্যোতিষ শাস্ত্ৰ অনুসৰি যি ব্যক্তিৰ ওপৰত শনিদেৱৰ কৃপা থাকে, তেওঁ ৰজাৰ দৰে জীৱন অতিবাহিত কৰিব পাৰে। আৰু যি ব্যক্তিৰ ওপৰত শনিদেৱৰ অশুভ দৃষ্টি পৰে, তেওঁ গোটেই জীৱন দুখ কষ্টৰে পাৰ কৰিবলগীয়া হয়। শনিবাৰৰ দিনটো যিহেতু শনিদেৱৰ দিন, এইদিনা বিশেষ কিছুমান উপায় কৰিলে শনিদেৱ প্ৰসন্ন হোৱাৰ লগতে শনিদেৱৰ কৃপাপ্ৰাপ্তি হয় আৰু সকলো দুখ কষ্ট দূৰ হয়। আজিৰ এই ভিডিঅ'ত শনিবাৰৰ দিনা কৰিব লগা বিশেষ এটা উপায়ৰ বিষয়ে ক'ম। বন্ধু বান্ধৱীসকল, ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব। ঘৰুৱা দিহা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া নতুন নতুন ভিডিঅ'বোৰ প্ৰথমে চাব পাৰে। তেনেহ'লে পলম নকৰি জানো আহক সেই বিশেষ উপায়টোৰ বিষয়ে। এই উপায়ৰ বাবে আপুনি শনিবাৰৰ সন্ধ্যা সময়ত কেইটামান তিল ল'ব। সেই তিলকেইটা এখন ক'লা কাপোৰত বান্ধি টোপোলা কৰি ল'ব আৰু টোপোলাটো ভালদৰে তিল তেলত ডুবাই লৈ ঘৰৰ ঈশান কোণত শনিদেৱক স্মৰণ কৰি জ্বলাই দিব। সম্পূৰ্ণ বিশ্বাসেৰে আপুনি এই উপায় কৰি চাব, শনিদেৱৰ কৃপাত আপোনাৰ সকলো দুখ কষ্ট পুৰি শেষ হৈ যাব, দুৰ্ভাগ্য আঁতৰি সৌভাগ্য আহিব। বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টো চাই ভাল লাগিল, কমেণ্টত শুদ্ধ মনে লিখিব জয় শনিদেৱ। তেনেহ'লে আজিলৈ আহোঁ, ধন্যবাদ।